हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल মই ৰাজ্যকৰ আপোনালোকে চাই চাৰ্জেট কি টোটেল আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম যে নৱেম্বৰ মাহত কেইদিন বন্ধ থাকিব বেংকসমূহ যিবিলাক বেংক আছে এছবিআইৰ বেংক আছে ষ্টেট বেংক অফ ইণ্ডিয়া এই বেংকটোৱে নৱেম্বৰ মাহত কিমান দিন বন্ধ থাকিব আৰু কোন কোন দিনে বন্ধ থাকিব এ টু জেড কথা আলোচনা কৰিম এই ভিডিঅ'টোত আহক फ्रेंड आमी এই ভিডিওটো স্टार्ट करूँ तार आगते आपलोकर ओसरत एटा हरो रिक्वेस्ट आपलोके जदि এই ভিডিওটো लाइक करा नाइ प्लिज एटा एटा কৈ लाइक কৰি দিব কিয়নো আপোনালোকৰ এটা এটা লাইকে আমাক আগলৈ ভিডিও বনাবলৈ উৎসাহ যোগায় তো আহক চাও কোন দিনে কোনটো বেংক বন্ধ আছে আৰু ক'ত ক'ত বন্ধ আছে আৰু কিমান দিন বন্ধ আছে এই নৱেম্বৰ মাহত তা আহক জানিলেও কোন দিনে ক'ত বন্ধ আছে ইয়াত কি কৈছে যে নৱেম্বৰ মাহত কিমান দিন বন্ধ থাকিব বেংক জানিলক বেংকৰ বন্ধৰ তালিকা নৱেম্বৰ মাহত 9 দিন বন্ধ থাকিব বেংকসমূহ ইয়াৰ ভিতৰত আছে বিভিন্ন ৰাজ্যত হ'বলগীয়া বন্ধৰ লগতে দ্বিতীয় আৰু চতুৰ্থ শনিবাৰ আমাৰ দৈনন্দিন জীৱনত হয়তো বেংকৰ ওতপ্ৰোতভাৱে জড়িত সেইবাবে বেংকৰ প্ৰতিটো কথাই জনাটো আমাৰ বাবে অতি প্ৰয়োজনীয় যাতে আমি সেইমতে কোনো কামৰ পৰিকল্পনা কৰিব পাৰো নৱেম্বৰ মাহত কেইবা দিনো বন্ধ থাকিব বেংক সেৱা ভাৰতীয় ৰিজাৰ্ভ বেংকে জাৰি কৰা বন্ধৰ তালিকা মতে নৱেম্বৰ মাহত ষষ্ঠ পূজা মিলাতে শৰীফ গুৰু নানক জয়ন্তী সমূহ সহ কেইবা দিনো বন্ধ থাকিব বেংক ইয়াৰ উপৰিও দ্বিতীয় আৰু চতুৰ্থ শনিবাৰো বন্ধ থাকিব বেংকৰ কাম-কাজ উল্লেখযোগ্য যে নৱেম্বৰ মাহত 9 দিন বন্ধ থাকিব বেংকসমূহ ইয়াৰ ভিতৰত আছে বিভিন্ন ৰাজ্যত হ'বলগীয়া বন্ধৰ লগতে দ্বিতীয় আৰু চতুৰ্থ শনিবাৰ কোন দিনে বন্ধ থাকিব বেংকসমূহ তো ইয়াত চাওক লিষ্ট যে 1 নৱেম্বৰত বাংগালোৰ আৰু ইম্ফলত কন্নট উৎসৱৰ বাবে বন্ধ থাকিব বেংকসমূহ 2 নৱেম্বৰত পাটনা গুৱাহাটী ৰাঁচীত ষষ্ঠ পূজা উপলক্ষে বন্ধ থাকিব বেংক সেৱা 8 নৱেম্বৰত শিলঙত ওয়াংগলা ফেষ্টিভেল আছে আৰু এই দিনটোত বন্ধ থাকিব বেংকৰ কাম-কাজ 9 নৱেম্বৰত মাহৰ দ্বিতীয় শনিবাৰ গতিকে সেইদিনা বন্ধ থাকিব বেংকসমূহ 12 নৱেম্বৰত গুৰু নানক জয়ন্তী উক্ত দিনা ভেলাপুৰ ভোপাল ভুৱনেশ্বৰ চণ্ডীগড় দেৰাদুন হায়দৰাবাদ জয়পুৰ জম্মু কানপুৰ গুৱাহাটী কলকাতা লক্ষ্ণৌ মুম্বাই নাগপুৰ নতুন দিল্লী পাটনা ৰায়পুৰ ৰাঁচী চিমলা শ্ৰীনগৰত বন্ধ থাকিব বেংক সেৱা 15 নৱেম্বৰত বেংগালুৰু জম্মু আৰু শ্ৰীনগৰত কনকদাস জয়ন্তী আৰু ঈদুল মিলাদ উল নবী উপলক্ষে বেংকৰ কাজসমূহ বন্ধ থাকিব 18 নৱেম্বৰত লাবাব দুছেন উপলক্ষে গেংটকত বন্ধ থাকিব বেংক 23 নৱেম্বৰত মাহটোৰ চতুৰ্থ শনিবাৰে দেশৰ সকলো চৰকাৰী আৰু ব্যক্তিগত বেংকৰ কাম-কাজ বন্ধ থাকে আৰু অৱশেষত 24 নৱেম্বৰত লাচিত দিৱস উপলক্ষে অসমত চৰকাৰী বন্ধ তো ইয়াত চাওক 9 দিন বন্ধ থাকিব এই নৱেম্বৰ মাহৰ আৰু সম্পূৰ্ণ লিষ্টখন আপোনালোকে নিশ্চয় পাই গলে যে কোন দিনে বন্ধ থাকিব তো ফ্ৰেন্ড আজিৰ ভিডিও মানে যদি ভাল লাগিছে নিশ্চয় লাইক কৰিব আৰু আপোনালোকৰ ফ্ৰেণ্ডৰ লগত তেতিয়া শেয়াৰ কৰি দিয়ক